নমস্কাৰ বন্ধু বান্ধৱী সকল, মই আপোনালোকক স্বাগতম কৰিছোঁ মোৰ ইউটিউব চেনেল এম ডি টেক চেনেলটোলৈ। যিহেতু আশা কৰিছোঁ আপোনালোকে ভালে আছে, সুখবৰ আহিছে যদিও আপোনালোকে শুনিবও পাইছে বহুতো ছ'চিয়েল মিডিয়াৰ যোগেদি আৰু ইণ্টাৰনেটৰ যোগেদি। তো মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ৰিজাল্টৰ ঘোষণা আহিছে। যোৱাকালি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া ঘোষণা কৰিছে, তেওঁ নিজৰ টুইটাৰ যোগেদি ঘোষণা কৰিছে। এইটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। যদি ভিডিঅ'খন ভাল লাগে, ভিডিঅ' চাই যদি ভাল লাগে, কোনোবা যদি ভাবে যে মই এই ভিডিঅ' চাই উপকৃত হৈছোঁ, তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব বন্ধু বান্ধৱীসকললৈ। তো বন্ধু বান্ধৱীসকল, পলম নকৰি মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম অসম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যি 26,000 পোষ্টৰ গ্ৰেড 3 এক্সাম হৈছিলে 28 আগষ্ট তাৰিখে, ইয়াৰ ৰিজাল্ট ঘোষণা ডেট ঘোষণা হ'ল যোৱাকালি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ টুইট যোগেদি। তো বন্ধু বান্ধৱীসকলক চাওক, তেওঁ চ' বন্ধু বান্ধৱীসকলক চাওক, ইয়াত আমাৰ অনাৰেবল চিফ মিনিষ্টাৰে এই ৰিজাল্টখন ঘোষণা কৰিছে। লিখিছে কি, আই এম গাৰ ইটো ইনফৰমেশ্যন ডেট দ্য ৰিজাল্টছ অফ দ্য ৰিটেন এক্সামিনেশ্যন হেল্ড ফৰ ৰিকুৱাৰমেণ্ট ফৰ ক্লাছ 3 পোষ্ট of Goa shall be announced on 6th November 2022 by the State Level Recruitment Commission for Class 3 post. তার মানে তেও গোয়ার পৰা এইখন এনাউন্সমেন্ট ডিক্লেয়ার কৰিছে যে আগালৈ ৰিজাল্ট দিব। আমাৰ সেৱা পৰ্টেলত বা আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ৱেবছাইটত ৰিজাল্টখন ঘোষণা হ'ব। তো বন্ধু বান্ধৱীসকল, আপোনালোকৰ কাৰণে বিশেষ এটা গুড নিউজ, আপোনালোকে অপেক্ষা কৰক ৰিজাল্টখনৰ কাৰণে।